মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনেল তোমালোকক স্বাগতম জনাইছোঁ। এটা নতুন ভিডিঅ'লৈ আহিছোঁ। এয়া হৈছে অষ্টম শ্ৰেণীৰ গণিত বিষয়ক ভিডিঅ'। বৰ্গ আৰু বৰ্গমূল এই অধ্যায়ৰ অন্তৰ্গত আমি অনুশীলন 6.2ৰ আজি আমি প্ৰশ্নখিনি আমি সমাধান কৰিম। ইয়াৰে প্ৰথম প্ৰশ্নটো আছিলে তলৰ সংখ্যাবিলাকৰ বৰ্গ উলিওৱা। দিয়া আছে 35, 55 আৰু 3 নম্বৰত দিয়া আছে 95। তোমালোকে লক্ষ্য কৰিছা এই গোটেইকেইটা সংখ্যা একক ঘৰত পাঁচ বিশিষ্ট। পাঁচ বিশিষ্ট সংখ্যাবিলাকৰ বৰ্গ উলিওৱা পদ্ধতিটো এটা সহজ পদ্ধতি আছে। নিঃসন্দেহে আমি যদি দুটা 35ক পূৰণ কৰোঁ, 30ক পূৰণ কৰোঁ, তাৰ বৰ্গ পাই যাম। দুটা 55ক পূৰণ কৰোঁ, বৰ্গ পাই যাম। দুটা 95ক পূৰণ কৰোঁ বুলি আমি বৰ্গ পাই যাম। কিন্তু সহজ উপায়েৰে এককৰ ঘৰত 5 থকা কিছুমান সংখ্যাৰ বৰ্গ উলিওৱা পদ্ধতি এটা আছে। আমি সেই পদ্ধতিৰে কৰিম। তাৰপিছত দুটা সংখ্যা পূৰণ কৰি আমি একেলগে ফল পৰীক্ষাটো কৰি যাম। তোমালোকে ভিডিঅ'টো চাই থকা। এতিয়া আমি প্ৰথমটো চাইছোঁ 35। ইয়াৰ এককৰ ঘৰত 5 আছে, গতিকে 5 থকা সংখ্যা আমি এককৰ ঘৰত যে 5 থাকিব এটা বিশেষ উপায় তাৰ বৰ্গমূলটো উলিয়াব পাৰোঁ। সংখ্যাটো শতকৰ ঘৰত আছে 3। 3ৰ পিছৰ সংখ্যাটো আমি 4 পাম, গতিকে 4ৰে পূৰণ কৰিলোঁ 12 হ'ব। অৰ্থাৎ 35ৰ 35ৰ যিটো বৰ্গ হ'ব তাৰ শতকৰ ঘৰত থাকিব 12, 12। আকৌ 5ৰ বৰ্গ 25, গতিকে হ'বগৈ 1225 হ'ব বৰ্গ সংখ্যাটো। আৰু সেইটোকে আমি ইয়াতে পূৰণ কৰি চাইছোঁ। 35×35 আমি পূৰণ কৰি চোৱা, এইটো পাবগৈ 1225, গতিকে দুয়োটা আমি একেই পাইছোঁ। তুমি 35×35টো কৰি চোৱা। এইবাৰ চোৱাচোন, দ্বিতীয় সংখ্যাটো আছে 55। সংখ্যাটোৰ এই সংখ্যাটোৰ এককৰ ঘৰত 5 আছে, গতিকে আমি বিশেষ নিয়মটোৰে আমি ইয়াৰ বৰ্গ সংখ্যা উলিয়াব পাৰিম। এই বৰ্গ সংখ্যাটো শতকৰ ঘৰত থাকিব কি, যে এককৰ ঘৰত থকা সংখ্যাটোৰ 6 গুণ। ইয়াতে আছে 5, 5ৰ লগত 1 যোগ কৰা 6 হ'ল, 5×6 গুণ 3। নিশ্চয় বুজি পাইছা যে ইয়াৰ বৰ্গৰ ঘৰত যদি আছে 5 আছে, গতিকে বৰ্গ সংখ্যাটোৰ শতকৰ ঘৰত থাকিব 5×6, 5ৰ লগত পিছৰ সংখ্যাটো পূৰণ কৰি দিয়া 30। গতিকে এতিয়া কি হ'ব গৈ, আৰু এককৰ ঘৰৰ মানে এককৰ ঘৰত আছিলে 5, 5ৰ বৰ্গ 25, গতিকে সংখ্যাটো হ'ব গৈ 3025, 3025। 3025 আকৌ তুমি যদি এনেকৈ পূৰণ কৰি চোৱা ইয়াৰ সত্যতা তুমি পাই যাবা 55×55 আমি পূৰণ কৰিছোঁ চাই লোৱা। ইয়াৰ পিছৰ সংখ্যাটো আছে 95, 3 নম্বৰটো। ইয়াৰ এককৰ ঘৰত 5 আছে, গতিকে বৰ্গ সংখ্যাটোৰ কি হ'ব, তোমাৰ শতকৰ ঘৰত থাকিব 9, 9ৰ পিছৰ 1 যোগ কৰি দিয়া 9+1, গতিকে 9×10। তোমালোকে প্ৰত্যক্ষভাৱে লিখিব পাৰিবা, 9×10 বুলি লিখিব পাৰিবা। মই এবাৰ বুজি বুজি পৰা কাৰণে লিখিছোঁ, গতিকে তেনেকৈয়ে লিখিছোঁ যে 9×10 90। গতিকে আকৌ 5² মানে 25, গতিকে 95ৰ বৰ্গ হ'ব গৈ 9025 হয় 9025। ইয়াতে আমি এইটো দেখাইছোঁ, 95টা পূৰণ কৰি দেখাইছোঁ। পূৰণ ফলটো চাই লোৱা, একে হৈছে 9025 9025। গতিকে ছাত্ৰ ছাত্ৰীসকল, এইটো ভিডিঅ' যোগে তোমালোকক এই অনুশীলনীটোৰ 1 নম্বৰ প্ৰশ্নত অন্তৰ্গত তিনিটা গণিত আমি কৰি দিলোঁ। এতিয়া তোমালোকে কি কৰিবা, এইকেইটা প্ৰেক্টিচ কৰিবাচোন। তোমালোকে বৰ্গ নিৰ্ণয় কৰা এনেকৈ এইকেইটাৰে চাবাচোন। তোমালোকে 45 চাবা, 65 চাবা, 75 চাবা আৰু 85ৰ তোমালোকে বৰ্গলৈ চাবাচোন। এইখিনি তোমালোকক হোমৱৰ্ক হিচাপে দিলোঁ, কৰি চাবা। কৰি চাই পূৰণ ফলটো তোমালোকে নিশ্চিত হোৱাৰ কাৰণে এনেকৈ দুটা যেতিয়া 45 উলিয়াবা, তুমি 45 দুটা পূৰণ কৰি চাবা।
65 বিট পূরণ কৰি চাবা 75 কেনে কেনে 80 কেনে 85 পূরণ কৰি চাবা আর দেখিবা যে ধুনিয়া কই বিন্দি গছে পুনৰ এৰিছো অন্তাৰ ভিতৰত লগ পাম।